জামা মেট্রো ষ্টেচনত আছোঁ। ইয়াৰ পৰাই মেট্ৰ' সফৰ কৰিম। দেখিবলৈ পাইছে আচলতে মেট্ৰ'খন চলা নাই, আচলতে দৰ্জা এখন বন্ধ হোৱা নাই কাৰণে মেট্ৰ'খন চলা নাই। হ'লে তেওঁলোকৰ টেকনিচিয়ান আহি ঠিক কৰি আছে, টেকনিচিয়ান আহি ঠিক কৰাৰ পিছতহে ইয়াৰ আজি মেট্ৰ'খন চলিব। চ' আপুনি দেখিবলৈ পাইছে দিল্লী মেট্ৰ' ষ্টেচনত আছোঁ আৰু মেট্ৰ' এখন আহি ৰখিছেহি। চ' আপোনালোকক দেখুৱাইছোঁ, এখন এখন মেট্ৰ' ৰাইট ছাইডে আৰু এখন এখন মেট্ৰ' লেফ্ট ছাইডে যাবলৈ ৰেডি হৈ আছে। এইখন কিছু কাৰিকৰী বিজুতি ঘটিছে, দৰ্জাখন বনোৱা নাছিলে সেইকাৰণে চলা নাই, এতিয়া চলিব আৰু ঘণ্টে সময়ৰ পিছতে। আৰু এখন দেখিছে মেট্ৰ' অলপ সময়ৰ পিছত চলিব ইয়াৰ পৰা। এইটো হ'ল জামা মেট্ৰ' ষ্টেচন আৰু ইয়াতেই বহি অপেক্ষা কৰি আছোঁ আমাৰ মেট্ৰ'খন আচলতে মেট্ৰ'খনৰ বাবে। এইখন মেট্ৰ' আমাৰ আমি যোৱা ছাইডত নাযায়, বেলেগ এটা ছাইডত যাব। চব খুব পৰিপাটি আচলতে, ইয়াৰ ছিকিউৰিটি ছিষ্টেমটো প্ৰায় এয়াৰপৰ্টৰ দৰে আপোনালোকে দেখিলে পাইছে। এয়া চব আৰু এখন মেট্ৰ' চলি গ'ল। চ' আহি গ'লোঁ জনপথ ষ্টেচন ন। বৰ্তমান আমি মাটিৰ তলত আছোঁ আচলতে। এইটো হ'ল মেট্ৰ' ষ্টেচন যিটো মাটিৰ তলেৰে চলে আৰু ইয়াৰ পিছতে আমি ইয়াৰ পৰা এক্সিট কৰিম। চ' চাওক, এইটো হ'ল মেট্ৰ' লাইন আৰু আমি সম্পূৰ্ণ এতিয়া বৰ্তমান মাটিৰ তলত আছোঁ। আৰু মাটিৰ তলে যে দিল্লীৰ যি মেট্ৰ' চলে বুলি কৈছে, এয়াই হ'ল দিল্লীৰ মাটিৰ তলে চলা মেট্ৰ'। আপোনালোকক দেখুৱাইছোঁ চাওক। আৰু এইফালেদি মই আমি ওপৰলৈ উঠি যাম, চাব আপোনালোকে চাই থাকিব দেই। সেয়া চাওক, এখন মেট্ৰ' গৈ আছে, দেখিছে আপোনালোকে। দিল্লীৰ যি মাটিৰ তলে চলা মেট্ৰ' আৰু এই মেট্ৰ'ৰ পৰা আচলতে বাহিৰলৈ গৈ আছোঁ, দেখিছে এয়া স্কেলেটৰ সহায়ত আমি বাহিৰলৈ গৈ আছোঁ। আচলতে ইয়াত কেমেৰা এলাও নাই, মই ইয়াৰ পিছতেই কেমেৰা বন্ধ কৰিব লাগিব। এয়া চাওক, দেখিছে আমি মাটিৰ তলেদি এনেকৈ লৈছোঁ কেমেৰাটো, মাটিৰ তলত বৰ্তমান খোজকাঢ়ি আছোঁ আৰু কিছু সময়ৰ পিছতে ইয়াৰ পৰা ওলাই যাম। আচলতে কেমেৰাটো ইয়াত এলাও নাই ভিতৰত, সেইকাৰণে মই যিমান পাৰোঁ কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাবলৈ মাটিৰ তলৰ দিল্লীৰ যি মাটিৰ তলৰ মেট্ৰ'। আচলতে ইয়াৰ আগতে মই ইয়াত কেনেকৈ প্ৰৱেশ কৰিব লাগে তাৰ ভিডিঅ' ৰেকৰ্ডিং কৰিছিলোঁ, কিন্তু ইয়াৰ যি নিৰাপত্তাৰক্ষী CICF আছে তেওঁলোকে মোৰ আচলতে সকলো ভিডিঅ' ডিলিট কৰি দিলে। সেইকাৰণে মই আপোনালোকক কেনেকৈ প্ৰৱেশ কৰিব লাগে সেই ভিডিঅ' দেখাব নোৱাৰিলোঁ, তথাপি আপোনালোকক দিব দেখাবলৈ চেষ্টা কৰিছোঁ মাটিৰ তলৰ আচলতে মেট্ৰ' ষ্টেচন। এয়া চাওক, এয়া হৈ গ'ল, দেখিছে আপোনালোকে এয়া সম্পূৰ্ণ মাটিৰ তলত আছে আৰু আমি ওপৰলৈ উঠি আহিছোঁ। আপোনালোকে দেখিবলৈ পাইছে মাটিৰ তলৰ পৰা বাহিৰলৈ ওলাই আহিছোঁ। এইফালে হ'ল এক্সিট দেখাই আছে আৰু সেই এক্সিটেৰে আমি বাহিৰলৈ গুচি যাম। এনে আৰু মই মাটিৰ তলত, হয় মাটিৰ তলৰ পৰা আছোঁ যি দিল্লীৰ যি মাটিৰ তলে চলা মেট্ৰ' ষ্টেচন আৰু এই মেট্ৰ' ষ্টেচনৰ পৰা বৰ্তমান বাহিৰলৈ গৈ আছোঁ। এইটো কি ষ্টেচন বুলি কয়? জনপথ মেট্ৰ' ষ্টেচন। আমি আহিছিলোঁ আচলতে জামা যি মেট্ৰ' ষ্টেচন, জামা মছজিদৰ মেট্ৰ' ষ্টেচন, তাৰ পৰা আহিলোঁ বাহিৰত গৈ ইয়াৰ যি মাৰ্কেটসমূহ চাবলৈ চেষ্টা কৰিম, দিল্লীত কি কি আচলতে আছে চাবলগীয়া বস্তু আৰু আপোনালোকক দেখুৱাইছোঁ। চব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে বহুত সহায় কৰি আছে, হেল্প কৰি আছে আমাৰ বন্ধু, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লিংকটো মই এনেৰ যি চেনেলৰ লিংক মই কমেণ্ট ডিছক্ৰিপশ্যনত দি দিম। চ' আপোনালোকে এনেৰো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ চেনেল নতুনকৈ চাই আছে কাইণ্ডলি সকলোৱে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চাওক, মাটিৰ তলত আছোঁ কাৰণে আন্ধকাৰ হৈ আছে। আচলতে খুব ইয়াৰ ছিকিউৰিটি ছিষ্টেমটো প্ৰায় এয়াৰপৰ্টৰ দৰে, এয়াৰপৰ্টৰ টাইপৰে ছিষ্টেমটো, ইয়াৰ ছিকিউৰিটি ছিষ্টেমবিলাক বেগ চেকবিলাক স্কেন হয়, স্কেন হোৱাৰ পিছতহে ইয়াত ভিতৰত প্ৰৱেশ কৰিব পাৰে। এতিয়া চাওক, এয়া চাওক, এয়া দেখিবলৈ পাইছে এতিয়া আমি এস্কেলেটৰে মাটিৰ তলৰ পৰা বাহিৰলৈ ওলাই যাম। এয়া দেখিলে এইটো এস্কেলেটৰে বাহিৰলৈ, এয়া চাওক এস্কেলেটৰ সহায়েৰে মাটিৰ তলৰ পৰা যি মেট্ৰ' ষ্টেচন আছে, মাটিৰ তলৰে চলোৱা মেট্ৰ' ষ্টেচন, তাৰ পৰা সম্পূৰ্ণ বাহিৰলৈ
ওলাই আহিলো এ দেখিছে বাহিরতে ৰাজপথ আৰু ভিতৰত মেট্ৰো ষ্টেচন মাটিৰ তলে চলা ৰেল বুলি ক'ব লাগিব আৰু মই দেখুৱালো দেখুৱাই আছোঁ কিছু ভাগৰ লাগিলে যথেষ্ট ওপৰলৈ উঠি আহিব লাগে আচলতে আৰু সন্মুখত এয়া প্ৰকাণ্ড প্ৰকাণ্ড অট্টালিকা এয়া হৈ গ'ল নিউ দিল্লী জনপথ অঞ্চল।